নমস্কার মই উৎপল আন্তৰাষ্ট্ৰীয় কাঠগড়াত আকৌ এবাৰ ভাৰত চৰকাৰ বাবা সিদ্দিকীক হত্যাৰ প্ৰসংগই পুনৰ এবাৰ আন্তঃৰাষ্ট্ৰীয় কাঠগড়াত থিয় কৰাইছে ভাৰত চৰকাৰক উত্থাপন হৈছে এক বিশেষ সন্ত্ৰাসবাদী গোটৰ সৈতে ভাৰত চৰকাৰ জড়িত থকাৰ অভিযোগ কেনেকৈ লৰেন্স বিষ্ণই গেঙৰ সৈতে হাঙৰ খাই পৰিছে ভাৰত চৰকাৰৰ নাম যোৱা দহ বছৰে কাৰাগাৰত থকা লৰেন্স বিষ্ণই গেঙৰ সৈতে ভাৰত চৰকাৰ জড়িত থকাৰ অভিযোগ কেনেকৈ উত্থাপন হ'ব পাৰে দহ বছৰে কাৰাগাৰত থকা এটা সন্ত্ৰাসবাদীয়ে কেনেকৈ এটা টেৰৰিষ্ট গেং চলাই থাকিব পাৰে কেনেকৈ জেলৰ পৰা অহা নিৰ্দেশনাত নিৰাপত্তাৰক্ষীৰে ঘেৰি থকা এগৰাকী পপুলাৰ নেতাক গুলীয়ে হত্যা কৰিব পাৰে আছে নেকি কানাডাই উত্থাপন কৰা অভিযোগৰ হত্যা সত্যতা আপোনালোকে স্ক্ৰীণত দেখা এই মানুহজনৰ নাম হৰদীপ সিং নেচৰ বয়স পঞ্চল্লিছ বিগত বিশ বছৰ ধৰি কানাডাৰ বাসিন্দা নাগৰিকত্বও কানাডাৰ বৃত্তিত এজন মিস্ত্ৰী শিখসকলৰ মতে তেওঁ এজন মানৱ অধিকাৰ কৰ্মী আৰু ভাৰত চৰকাৰৰ বাবে এজন অপৰাধী কিয়নো হৰদীপ সিং নিজৰে মুকলিকৈ শিখসকলৰ বাবে খালিস্তানৰ দাবী উত্থাপন কৰি আহিছে 2016 চনত পঞ্জাৱত হোৱা বোমা বিস্ফোৰণ আৰু উগ্ৰপন্থীক প্ৰশিক্ষণ দিয়াৰ অভিযোগ উত্থাপন হৈছিল নিজৰৰ বিৰুদ্ধে কিন্তু সেইবাৰ নিজৰে সেই অভিযোগ প্ৰত্যাখ্যান কৰে 2020 চনত ভাৰত চৰকাৰে হৰদীপ সিং নিজৰক সন্ত্ৰাসবাদী হিচাপে ঘোষণা কৰে 2022 চনত হিন্দু মন্দিৰত হোৱা আক্ৰমণৰ ঘটনাত নিজৰ জড়িত বুলি ঘোষণা কৰা হয় আৰু তেওঁৰ সন্ধান দিব পাৰিলে $16,000 পুৰস্কাৰ ঘোষণা কৰা হয় এইগৰাকী হৰদীপ সিং নিজৰক কানাডাৰ এটা শিখ মন্দিৰৰ পাৰ্কিং প্লেচত গুলীয়াই হত্যা কৰা হয় তাৰ পাছত কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডুৱে সংসদত ঘোষণা কৰি দিয়ে যে হৰদীপ সিং নিজৰৰ ঘটনাত ভাৰত জড়িত থাকিব পাৰে আনকি কানাডাই তাত কৰ্মৰত এগৰাকী শীৰ্ষ ভাৰতীয় কূটনীতিবিদক নিলম্বন কৰে ইয়াৰ পাছৰ পৰাই ঘটনাই অন্য মূৰ লয় ভাৰতে কানাডাৰ এই অভিযোগ ভুৱা বুলি প্ৰত্যাখ্যান কৰে আৰু অভিযোগৰ প্ৰমাণ দিবলৈ দাবী জনায় লগতে ভাৰত চৰকাৰে কানাডাত থকা ভাৰতীয়সকলক অত্যাধিক সাৱধান হ'বলৈ পৰামৰ্শাৱলী জাৰি কৰে তাৰ পাছত ইয়াতকৈ অধিক কঠোৰ পদক্ষেপ লৈ ভাৰতে কানাডাৰ নাগৰিকৰ বাবে ভিজা প্ৰদান কৰিবলৈ অস্বীকাৰ কৰে এইদৰে দুয়োখন দেশৰ মাজত আৰম্ভ হয় এক নতুন সংঘাত ঘটনাৰ ক্ষেত্ৰত আমেৰিকা অষ্ট্ৰেলিয়া আদি দেশে কানাডাৰ অভিযোগ অত্যন্ত গুৰুত্বপূৰ্ণ বুলি উল্লেখ কৰি কানাডাৰ পক্ষ লয় ভাৰতে এই পৰ্যন্ত কানাডাৰ সকলো অভিযোগ নাকচ কৰি প্ৰমাণ দিবলৈ দাবী জনাই অহাৰ মাজতে কানাডাৰ প্ৰশাসনে একেই বিষয়ত আকৌ উত্থাপন কৰে গুৰুতৰ অভিযোগ কানাডাৰ আৰক্ষীৰ দাবী যে ভাৰত চৰকাৰৰ প্ৰতিনিধিসকলৰ সৈতে যোগাযোগ আছে বিষ্ণই গেঙৰ কানাডা আৰু অন্যান্য দেশৰ বহু ব্যক্তি আৰু সংস্থাৰ পৰা তথ্য সংগ্ৰহ কৰে ভাৰত চৰকাৰৰ প্ৰতিনিধিয়ে অনেক সময়ত এই ব্যক্তি বা সংস্থাক ধমকি দিও কাম কৰিবলৈ বাধ্য কৰা হয় এই তথ্য সংগ্ৰহ কৰি পঠাই দিয়া হয় ভাৰত চৰকাৰৰ ওচৰলৈ আৰু তাৰ ভিত্তিতেই এই দেশসমূহক টাৰ্গেট কৰা হয় কানাডা পুলিচৰ এছিষ্টেণ্ট কমিশ্যনাৰ ব্ৰিজেট গভিনৰ দাবী যে কানাডাৰ মাটিত খালিস্তানপন্থীসকলক টাৰ্গেট কৰা হৈছে তাৰ বাবে অপৰাধীৰ সহায় ল'বলৈও কুণ্ঠাবোধ কৰা নাই ভাৰতে প্ৰতিটো ঘটনাতে প্ৰকাশ্যে বিষ্ণই গেঙৰ নাম জড়িত হৈ পৰিছে গতিকে এই গেঙৰ সৈতে ভাৰত চৰকাৰৰ গভীৰ সম্পৰ্ক আছে বুলি উল্লেখ কৰে ব্ৰিজেট গভিনে উল্লেখ যে দশমীৰ দিনা গুলীবিদ্ধ হৈ মৃত্যু হৈছিল এন চি পি নেতা বাবা সিদ্দিকীৰ এই হত্যাৰ দায়িত্ব স্বীকাৰ কৰিছে বিষ্ণই গেঙে মূলত ভাৰতত এই গেঙৰ কাৰ্যকলাপ চলিলেও কানাডাতো বেছ প্ৰভাৱ আছে বিষ্ণই গেঙৰ সেই প্ৰভাৱ ব্যৱহাৰ কৰিয়ে নিজৰক হত্যা কৰে বুলি উল্লেখ কৰিছে কানাডাই কিন্তু এই অভিযোগৰ বৰ্তমানলৈকে কোনো প্ৰমাণ দাখিল কৰিব পৰা নাই জাষ্টিন ট্ৰুডুৰ প্ৰশাসনে বিপৰীতে দুয়োখন দেশে ছগৰাকীকৈ কূটনীতিবিদক ইতিমধ্যে দেশ এৰাৰ নিৰ্দেশ প্ৰদান কৰিছে দিল্লীত থকা কানাডাৰ ছয় কূটনীতিবিদক বিদেশ মন্ত্ৰালয়ে দেশ এৰাৰ নিৰ্দেশ দিয়াৰ পাছতেই কানাডাই ছয় ভাৰতীয় কূটনীতিবিদক বহিষ্কাৰ কৰিছে কানাডাই ইয়াৰ প্ৰত্যেকৰ বিৰুদ্ধে নিজৰ হত্যাকাণ্ডৰ সৈতে জড়িত থকাৰ অভিযোগ উত্থাপন কৰিছে যাৰ ফলত অৱনতি ঘটিছে দুয়োখন দেশৰ বৈদেশিক সম্পৰ্ক কূটনৈতিক বিশ্লেষকসকলৰ মতে ভাৰত কানাডাৰ এই সম্পৰ্ক সোনকালে ভাল নহয় আনকি ট্ৰুডুৰ প্ৰধানমন্ত্ৰী হৈ নাথাকিলেও এই সম্পৰ্ক ভাল নহয় বুলি উল্লেখ কূটনৈতিক বিশ্লেষকসকলৰ দুয়োখন দেশে দুয়োখন দেশৰ আভ্যন্তৰীণ বিষয়ত হস্তক্ষেপ কৰা আৰু দুয়োখন দেশৰ পৰা কূটনৈতিক বিষয়া আঁতৰাই নিয়াটোৱে দেশ দুখনৰ ইখনৰ ওপৰত সিখনৰ বিশ্বাসহীনতাকে প্ৰমাণ কৰে বুলি উল্লেখ কৰিছে বিশ্লেষকসকলে কিন্তু ভাৰত আৰু কানাডাৰ মাজত সৃষ্টি হোৱা সংঘাতৰ প্ৰভাৱ দূৰ দূৰলৈ বিয়পি পৰাৰ সম্ভাৱনা আছে ভাৰত আৰু কানাডাৰ মাজত আৰম্ভ হোৱা সংঘাতৰ পোনপটীয়া প্ৰভাৱ পৰিব পৰ্যটন ক্ষেত্ৰত পৰিসংখ্যাৰ পৰা ওলাই পৰে যে প্ৰতি বছৰে কানাডাৰ পৰা 25-30,000 পৰ্যটক কেৱল কেৰেলালৈ আহে ভাৰতত সৰ্বাধিক পৰ্যটক অহা 10খন দেশৰ ভিতৰত অন্যতম হ'ল কানাডা কেৱল 2022 চনত কানাডাৰ 2,77,000 পৰ্যটক ভাৰতলৈ আহিছে কানাডাৰ এইসকল পৰ্যটকে ভাৰতত 2,02,000 কোটি টকা ব্যয় কৰিছে কিন্তু শেহতীয়াকৈ দুয়োখন দেশৰ মাজত সৃষ্টি হোৱা সংঘাতৰ পাছত ভাৰতৰ পৰ্যটন ক্ষেত্ৰত ইয়াৰ বিৰূপ প্ৰভাৱ ইতিমধ্যে পৰিছে 2024 বৰ্ষত মাত্ৰ 19,000 কানাডিয়ান পৰ্যটকে ভাৰতলৈ আহিছে একেদৰে লোকচানৰ সন্মুখীন হ'ব কানাডাও 2022 চনত ভাৰতে কানাডাৰ পৰা সৰ্বাধিক কেঁচা তেল আৰু ইয়াৰ লগত জড়িত সামগ্ৰী ক্ৰয় কৰিছে এটা বছৰত ভাৰতে কানাডাৰ পৰা 10,000 কোটি টকাৰ কেৱল তেলেই ক্ৰয় কৰিছে ইয়াৰ বাহিৰেও ভাৰতে কানাডাৰ পৰা সাৰ নিউজ প্ৰিণ্ট কয়লা এলুমিনিয়াম আদিও ক্ৰয় কৰে যদি দুয়োখন দেশৰ সম্পৰ্ক অধিক বেয়ালৈ গতি কৰে তেনেহ'লে কানাডাৰ বজাৰত ইয়াৰ বিৰূপ প্ৰভাৱ দেখা যাব
ইফালে কানাডাত বসবাস কৰা 20 লাখ ভাৰতীয়ৰ জীৱনো বিপদাপন্ন হৈ উঠিব পাৰে কানাডাত বসবাস কৰা ভাৰতীয়ৰ সংখ্যা হ'ল 20 লাখ কানাডাৰ মুঠ জনসংখ্যাৰ প্ৰায় 5% বাহিৰৰ পৰা কানাডাত পঢ়িবলৈ যোৱা শিক্ষাৰ্থীৰ ভিতৰত সৰ্বাধিক হৈছে ভাৰতীয় গতিকে এই সকলো ভাৰতীয়ক এই সংঘাতে বিপদৰ মুখলৈ ঠেলি দিব পাৰে এইদৰে এজন খালিস্তানী সন্ত্ৰাসবাদীক হত্যা আৰু এটা সন্ত্ৰাসবাদী গেংৰ কাৰ্যকলাপৰ হৈতে ভাৰতৰ নাম হাঙুৰ খাই পৰাত দুয়োখন দেশৰ ভিতৰত সৃষ্টি হৈছে এক যুদ্ধ সদৃশ পৰিস্থিতি এই সংঘাতে অনাগত দিনত কি ৰূপ লয় হেয়া লক্ষণীয় হ'ব